হেল্ল' ফ্ৰেণ্ডছ মই মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকক দহি কেনেকৈ ঘৰতে নিজেই বাতি ল'ব পাৰিব তাকে দেখুৱাবলৈ লৈছোঁ প্ৰথমতে এই চাদৰৰ আগকেইটা দেখিছে নহয় সেই আগকেইটাত মই দাগ দি লৈছোঁ আৰু তাৰ আগতে মই পিক কৰি লৈছোঁ আপোনালোকে চিলাই কৰিও ল'ব পাৰিব যিটো যেনেকৈ সুবিধা হয় তেনেকৈ কৰি ল'লেই হ'ব এয়া মই দহি বাতি আছিলোঁ হঠাৎ আপোনালোকৰ ভিডিঅ' এটা দিওঁ বুলি ভাবিলোঁ সেইকাৰণে মই আধাৰ পৰাই আপোনালোকক দেখুৱাবলৈ লৈছোঁ এতিয়া মই এই দহি মাতিবৰ কাৰণে সূতা চাৰিডলীয়াকৈ ভৰাই লৈছোঁ চাৰিডলীয়াকৈ ভৰা পাছত এয়া চাদৰখন চাদৰখনৰ তলফালেদি বেজিটো ভৰাই ইয়াত মই তিনিটা গাঁঠি দি ল'ম তিনিটা গাঁঠি দি ল'লোঁ এতিয়া এই আগৰ দহিটোৰ ওপৰত মই ডেৰ ইঞ্চিকৈ দহিটো দীঘল কৰিছোঁ এয়া ডাঠ কাগজ এখন সেইকাৰণে কাটি লৈছোঁ যাতে দহিটো সমান হয় আৰু সোনকালে হয় আৰু এয়া মই ডেৰ ইঞ্চি হিচাপত দহিটো কাটি লৈছোঁ এতিয়া সূতাখিনি এই দহিটোৰ ওপৰত এয়া পাৰি লওঁ পাৰি লৈ তাৰ ওপৰত মই টান টানকৈ দুটা গাঁঠি দি ল'ম গাঁঠি দি ল'লোঁ এতিয়া এই সূতাখিনি উঘোটাই আনি সমান কৰি ল'ব লাগিব সমান কৰি এয়া এই সূতাডালৰ তলেৰে আৰু এই দহিটোৰ তলফালেদি বেজীটো ভৰাই দিম ভৰাই ইয়াত অকণমান টানি দিছোঁ টানি দি আকৌ এবাৰ তেনেকৈ তেনেকৈ তলফালেদি ভৰাই টানি দিলোঁ তাৰপিছত এই দহিটোৰ মাজেৰে বেজিটো সোমোৱাই সূতাডাল টানি দিলোঁ এতিয়া কাটি দিলোঁ তাৰপিছত মই আকৌ এবাৰ এই চিনটো দি লৈছোঁ এতিয়া এনেকৈ তলফালেদি বেজিটো ভৰাই তিনিটা গাঁঠি দি লৈছোঁ সূতাখিনি আগৰ সূতাখিনি কাটি ললোঁ কাটি ইয়াৰ ওপৰত পাৰি লৈছোঁ পাৰি ইয়াৰ ওপৰত মই তিনিটা গাঁঠি দি ল'ম চৰি দুটা গাঁঠি দি ল'ম এয়া সমান কৰি লৈছোঁ মিলাই লৈছোঁ ধুনীয়াকৈ মিলাই এয়া দহিটোৰ তলেৰে আৰু সূতাডালৰ তলেৰে বীজুটো ভৰাই মাজেদি সোমাই দিলোঁ আৰু ইয়াত টানি দিলোঁ আৰু এয়া দহিটোৰ মাজেদি সূতাডাল ভৰাই কাটি দিলোঁ তেনেধৰণে গোটেইখিনি কৰি ল'ব এয়া মোৰ দহি পতা চাদৰখন দহি পতা হৈ গ'ল আপোনালোকেও তেনেকৈ ধৰণে চাদৰৰ দহি পাতিলেও পাৰিব